নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম ত' ফাইনেলি অসম পুলিচৰ বাবে এডমিট কাৰ্ড আহি গৈছে ত' ইণ্টাৰভিউৰ বাবে সকলোৱে আপোনালোকে ৰেডি হৈ থাকক ত' খুবেই এইটো ভাল খবৰ ত' আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চালে জানিব পাৰিব আৰু যিমান পাৰে এই ভিডিঅ'টো বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব যিসকল বন্ধুবৰ্গই এতিয়ালৈকে খবৰটো পোৱা নাই ত' সকলোবিলাক জনাম ত' বলক ভিডিঅ' দি আৰম্ভ কৰোঁ ত' বন্ধু বান্ধৱীসকল মই আছোঁ বৰ্তমান অসম পুলিচৰ অফিচিয়েল ৱেবছাইট এছ এল বি আই বি ডট আছাম ডট ইন ত' যোৱাকালি এইখন অথিচ আহিছে আৰু এইখন ন'টিছ আমি যদি চাওঁ তেতিয়াহ'লে অফিচিয়েল যিখন ন'টিছখন তাত সম্পূৰ্ণভাৱে দিয়া আছে কিহৰ এডমিট কাৰ্ড দিছে ত' মই কৈ দিওঁ অলপ দিনৰ আগতে যিহেতু এক্স ছাৰ্ভিচমেনৰ যিখিনি পোষ্ট আছিল আপোনালোকে দেখিবলৈ পাইছে সাত তাৰিখে হৈছে সাত জানুৱাৰী তাৰিখে এক্সামটো হৈছিল য'ত ইনস্পেক্টৰ পোষ্ট আছিল আৰু লগতে ছাব ইনস্পেক্টৰ প'ষ্ট আছিল হেড কনষ্টেবলৰ প'ষ্ট আছিল আৰু এইখিনিৰ বাবে সাত জানুৱাৰী তাৰিখে এক্সামটো হৈছিল আৰু সেই এক্সামটো হোৱাখিনি যিখিনি কোৱালিফাই কৰিছে সেইখিনিৰ বাবে ফাইনেলি ভাইবাৰ বাবে আহি গৈছে ডেট ত' ভাইবাৰ বাবে আপোনালোকৰ এডমিট কাৰ্ড যোৱাকালি অৰ্থাৎ ঊনত্ৰিছ জানুৱাৰীৰ পৰা এডমিট কাৰ্ড ডাউনলোড হৈ আছে আৰু ভাই ভাই টেষ্টটো হ'ব পাঁচ ফেব্ৰুৱাৰী তাৰিখে ত' আপোনালোকে যিসকলে কোৱালিফাই কৰিছে সেইসকলক মোৰ ফালৰ পৰা কংগ্ৰেছলেচন ত' এইখিনি অনলি এক্স ছাৰ্ভিচমেন কেণ্ডিডেটৰ হ'বৰ বাবে যিখিনি কেণ্ডিডেটৰ ৰিটাৰ্ণ টেষ্ট হৈ গৈছে অলপ দিনৰ আগতে সাত তাৰিখে ত' সেইখিনিৰ বাবে ভাইবাৰ বাবে এইখন ন'টিছ ত' ভাইবাৰ হ'ব পাঁচ ফেব্ৰুৱাৰী তাৰিখে আৰু এডমিট কাৰ্ড যোৱাকালিৰ পৰা ডাউনলোড কৰিব পাৰিব তো আজি এইটোৱে ইনফৰ্মেশ্যন আছিল যিমান পাৰে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব যদি ছাবস্ক্ৰাইব কৰে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব এনেধৰণৰ চাকৰি সৰহ সদায় লাভ কৰিব ত' আজিলৈ মানে আছিল নমস্কাৰ জয়